কৃষ্ণ কথা ভাগ ভাগ বার যোৱা পাছৰ পৰা বিলাপ কৰি বুকুত ভুকুৱাই মাটিত বাগৰি পৰিল। ধনঞ্জয় সুখেৰে আকুল হৈ তেওঁক সান্ত্বনা দিলে, দুৰ্জন দ্বিজৰ মূৰ কাটি তোমাক দিব নোৱাৰিলে হে মহাপতি, তেতিয়ালৈ তোমাৰ পুত্ৰসকল নুগুছে। এই বুলি খঙেৰে ধনঞ্জয় কৃষ্ণৰ সৈতে ৰথেৰে খেদি গ'ল। প্ৰাণ ৰক্ষা কৰিবৰ বাবে অশ্বত্থামাও পলাই গ'ল। সংকটত পৰি পলাব নোৱাৰি ব্ৰহ্মহৰ মাৰিলে, দহু দিশ লাগি জুই জ্বলিবলৈ ধৰিলে, যেন মহাপ্ৰলয় হৈছে। ঘটনা দেখি ধনঞ্জয়ে কৃষ্ণক সুধিলে, সখি কিবা অগ্নিয়ে চৌদিশ চানি ধৰিছে? সংকটত সময়ত বাৰে বাৰে ৰক্ষা কৰা হে ভকতৰ ভয়হাৰি, তোমাৰ চৰণৰ বিনে মোৰ গতি নাই হে মুৰাৰী। তুমি এনেকৈ ক'বা, তুমিও মানুহ কিয় গোচৰ দিছা? কিন্তু জানিলোঁ তুমি পৰম পুৰুষ জগতৰ মহেশ্বৰ, নিজ ব্ৰহ্মৰূপ মনত যুগুত কৰি বেগত হলা। মহাসুখে এক শৰণৰ ভকতে মুক্তি লভক বুলি হেনয়ো ভকত বান্ধৱ তোমাক এৰি আন কাক সেৱা কৰিবি? অন্ধ হৈ আন কোন দেৱতাক খুজিব? জানি তোমাৰ চৰণে মই দাসে শৰণ পখিলো। আকাশক বেৰি কিবা অগ্নিয়ে বেৰি আহে মোক ভেদ ভাঙি কোৱাচোন। মাধৱে ক'লে, শুনা প্ৰাণসখী, আন আচৰিত কথা নাই। প্ৰাণৰ কাতৰত দ্ৰোণ পুত্ৰই ব্ৰহ্মৰ প্ৰহাৰ কৰিছে, দহুদিশ দেখা সেই বহ্নিয়ে দহি আহিছে। ব্ৰহ্মাস্তক ব্ৰহ্মৰে প্ৰতিহত কৰা হে সখী কৃষ্ণ।